নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল অসম ফিউচাৰলৈ। আজি আমি 16 অক্টোবৰত হৈ যোৱা শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্সৰ যি জি এন এম নাৰ্ছিং, তাৰ ৰিজাল্টনো কেতিয়া দিব তাৰ বিষয়ে আলোচনা কৰিম। ৰিজাল্ট কেতিয়া দিব অফিচিয়েলি একো নটিচ অহা নাই যদিও কেতিয়া দিব পাৰে তাৰ বিষয়ে আলোচনা কৰিম। জি এন এম নাৰ্ছিঙৰ যি ৰিজাল্ট, সেই ৰিজাল্ট 5 তাৰিখৰ পৰা 10 নৱেম্বৰৰ ভিতৰত দিয়াৰ সম্পূৰ্ণ সম্ভাৱনা আছে। ইয়াৰে যি এক্সপেক্টেড ডেট, সেয়া 10 নৱেম্বৰ। মানে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ যি এণ্ট্ৰেঞ্চ এক্সামৰ যি ৰিজাল্ট, সেই ৰিজাল্ট 1 মাহৰ ভিতৰতে দি দিয়ে। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব যেতিয়াই যিকোনো নটিচ আহে তেতিয়াই চেনেলটোত আপলোড দি থকা হয়। আৰু যদি আপোনালোকে IOCL দিবগৈ জি এন এম নাৰ্ছিঙত এপ্লাই কৰা নাই তেনেহ'লে এপ্লাই কৰি দিব। ইয়াৰ লাষ্ট ডেট 30 অক্টোবৰ হয়। ইয়াত কোনো ধৰণৰ ফিজ নালাগে। আৰু কেনেকৈ এপ্লাই কৰে তাৰে ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম।